নমস্কাৰ। APSC কেইটামান পদ মুকলি হৈছে। APSCত মানে ৰিচাৰ্চ এছিষ্টেণ্ট পদকেইটাৰ নাম হ'ল ৰিচাৰ্চ এছিষ্টেণ্ট, 5টা পোষ্ট আৰু পদৰ সংখ্যা 5টা আছে। ৰিচাৰ্চ এছিষ্টেণ্ট আণ্ডাৰ ফাইনেন্স ডিপাৰ্টমেণ্ট আৰু আপোনাৰ অপেন কেটেগৰীত আছে 2টা পোষ্ট। বেছি দীঘলীয়া ভিডিঅ' নকৰোঁ, টেনশ্যন ল'ব নালাগে, ফটাফট কৈ দিম মেইন কথাখিনি। আৰু OBC কাৰণে আছে 1টা পোষ্ট। তাৰপিছত আপোনাৰ কিবা আদিবাসীৰ কাৰণে নতুনকৈ পোষ্ট টি ট্ৰাইব আৰু আদিবাসীৰ কাৰণে নাই। SCৰ কাৰণে আছে আপোনাৰ 1টা, ST প্লেইন 1টা আৰু ST হিলছৰ নাই। টোটেল আছে 5টা পোষ্ট আৰু ইয়াতে কিন্তু ফিমেলৰ কাৰণে ৰিজাৰ্ভ নাই। দেখিছেনে? 5টা পোষ্ট আছে আৰু ফিমেলৰ কাৰণে ইয়াত ৰিজাৰ্ভেশ্যন নাই। তাৰপিছত আপোনাৰ যিটো দৰমহাটো হাই আছে, আপোনাৰ 9,400 টকা আছে গ্ৰেড পে'। তাৰপিছত 22,000ৰ পৰা 97,000, মানে ভালেই আছে। APSC লেভেলৰে হয় মানে ভেৰিটো গ্ৰেড পে'টো। তাৰপিছত আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনটো মেইন বস্তু এইটো ভালদৰে চাই ল'ব। ডিগ্ৰী লাগিব, যিকোনো হ'লে হ'ল, ছায়েন্স, কমাৰ্চ, আৰ্টছ। উইথ ষ্টেটিষ্টিক্স, মেথমেটিক্স নতুবা ইকনমিক এজ ওৱান অফ দ্য ছাবজেক্ট। কিন্তু আপোনাৰ ডিগ্ৰী লেভেলত ষ্টেটিষ্টিক্স বা মেথছ বা ইকনমিক্স থাকিব লাগিব আৰু লগতে 6 মাহীয়া কম্পিউটাৰৰ চাৰ্টিফিকেট থাকিব লাগিব। আৰু এজ লিমিট আছে 21ৰ পৰা 28 বছৰ। তাৰপিছত বেছি ভিডিঅ' নকৰোঁ, ফটাফট কৈ যাম। আৰু ষ্টাৰ্টিং হ'ব অনলাইন 29 তাৰিখৰ পৰা আৰু লাষ্ট ডেট আছে আপোনাৰ মে'ৰ 29 তাৰিখ। অহাকালিৰ পৰা আৰম্ভ হ'ব, অহাকালি নেকি, নহয় চৰি, আপোনাৰ 29 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব আৰু 29 মে'ত সমাপ্ত হ'ব ক্লজিং ডেট। তাৰপিছত আপুনি ফি দিব লাগিব। জেনেৰেল ল'লে 297 টকা, OBC হ'লে 197 আৰু BPL হ'লে 47 টকা দিলেই হ'ল। আৰু যদি আপুনি ফিজিকেল হেণ্ডিকেপ তেতিয়াও আপুনি 47 টকা দিলেই হ'ল। তাৰপিছত আৰু আমি চাম মেইন বস্তুখিনি। বাকী আপুনি যিখিনি ডকুমেণ্টছ দিব লাগিব এইটো জানে, ডকুমেণ্টছখিনি ছাবমিট কৰি দিলেই হ'ল। তাৰপিছত মেইন বস্তুখিনি চাই যাই আছোঁ। ডকুমেণ্ট আপুনি কি দিব লাগিব, ইণ্টাৰভিউৰ সময়ত দিব লাগিব। চেল্ফ ষ্টাটাছ কপি লাগিব মেট্ৰিকৰ, তাৰপৰা মাৰ্কশ্বিটসমূহ দিব লাগিব HSLCৰ পৰা একদম গ্ৰেজুৱেট লেভেললৈকে। তাৰপিছত মানে মেইন বস্তুখিনি কৈ গৈছোঁ। আৰু এক্সাম চেণ্টাৰ হ'ব আপোনাৰ শিলচৰ, যোৰহাট, নগাঁও, তেজপুৰ, কোকৰাঝাৰ আৰু গুৱাহাটী। আৰু গুৱাহাটীৰ কাৰণে হ'ব বৰপেটা, বাক্সা, কামৰূপ মেট্ৰ', নলবাৰী, দৰং, বজালী, তামুলপুৰ, এখানে কাৰণে গুৱাহাটী আছে। বাকী এনেদৰে চাই ল'ব। বাৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। এতিয়া আপোনাৰ অনলাইনটো আৰম্ভ হ'ব 29 তাৰিখৰ পৰা, সেইটো খালি জানি থওক। 29 তাৰিখৰ পৰা এইটো আৰম্ভ হ'ব অনলাইন এপ্লিকেশ্যন, 29 এপ্ৰিলৰ পৰা আৰু 29 মে'ত সমাপ্ত হ'ব। আৰু যদি আপুনি গ্ৰেজুৱেশ্যন কৰিছে মেথছ আৰু ষ্টেটিষ্টিক্স বা ইকনমিক্সত, তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰিব। বাছ এখানি আছিল ভিডিঅ'টো। ভেকেঞ্চি আছে 5টা, বাছ